নমস্কার, পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ। আৰু এয়া দেখিছে নহয়, গোটেই লগত বলটন লৈ পিনি আজি মানে বিহু বজাৰ কৰিবলৈ আহিছোঁ। এইফালে গোটেই ল'ৰাই লুৰিয়ে এইফালেও আহিছে, ফোনৰ ব্যস্ত। আৰু বজাৰ কৰিবলৈ আহিছোঁ, মই বাৰু বিশেষ এটা কাৰণতে আহিছোঁ বজাৰ কৰিবলৈ নাই। মোক বিহু বতৰতে বৰ ডাঙৰ এটা প্ৰব্লেম হৈ আছে, সেইটো আৰু কি প্ৰব্লেম আপোনালোকে, নহ'লে বিহুকে খাব নোৱাৰিম। আৰু সেইকাৰণে মই আহি আছোঁ। কি প্ৰব্লেমতনো মই শিমলুগুৰিলৈ আহিছোঁ, আপোনালোকে চাই থাকিব ব্লগটো, তেন্তে গৈ থাকোঁ। গৈ পিনি আৰু তাত আকৌ আপোনালোকক লগ পাম বজাৰত। এইয়াৰ আমাৰ আহিছে লালি ভাইয়া। আহি আছো, এডোখৰ খোজকাঢ়ি আহিলোঁ, এতিয়া আহিছোঁ এডোখৰ বেটেৰীত আহিছোঁ। অঁ, বেছি দেৰি নাই। বেটেৰীটো দাম বাঢ়িছে, 10 টকাৰ ঠাইত 20 টকা দিব লাগিব বেটেৰীত। এনেকুৱা মানে বিহু কাৰণে হৈছে নে কি ক'ব নোৱাৰো, 20 টকা ল'ম বুলি কৈছে, 10 টকা দি দিম আগতে দি আহোঁ। এয়া এতিয়া গৈ আছোঁ, গৈ পিনি আকৌ বজাৰত কি কৰোঁ কি নকৰোঁ। কোনটো ভাল লাগিছে ডিজাইন? কি কি মজা কৰ, একেলগে কৰি আহি থাকা। আলু, পিঁয়াজ, চব্জি, স্কুল বেগ লৈ যাব মাত্ৰ 200 টকা, 400 টকা। সেইটো আকৌ কি হিচাপ কৰিলা তোমালোকে? 3টাত 100, এটাততো 50 টকা কৰিছিলা, এতিয়া ওলাইব এইবাৰ কথা দি দিয়া, এটাত দি দিয়া। ইয়াত ৰং চং লগাই দিব লাগে, চিনি পোৱা নাই মই, হয়নে নহয়? ডক্টৰ মানে চুলি পকি গৈছে, 5 ঘণ্টাৰ পিছতে পকা হওক দেই। কেনেকুৱা হ'ল একে বোলে ফিজটো, কেনে তাত ল'ব, অফিচ তাত ল'ব, খালি গধুৰটো ডাঙৰ লাগি নকৰিব। গধুৰ এইকেইদিন বাৰু বিহু বুলি কাম চাম কৰা হৈছে নে? চাউল যোৱা, ধান যোৱা, বেজি দিয়ক আৰু যোনে দিয়ে, ভালকৈ দিয়ক খালি আৰু, দুখ চুখ নোপোৱা। এইখনতে ডক্টৰক দেখুৱালোঁ, এতিয়া ঘৰলৈ গৈ আছোঁ আৰু। বেজি দিলে, অঁ বেজি ল'লোঁ আৰু দৰৱ এখিনিমান দিছে, হা এই কঁকালতে দিছে বেজি, অঁ এইবোৰ বিহু লোকৰ বিহু লাগিছে। কৈ থাকো ধুনীয়াকৈ দে, মানুহজনে খাওঁ বুলি ক'লে বিচাৰিছে, তিতা গেলা দিয়া। গাহৰি বজাৰ, এইফালে গাহৰি বজাৰ কৰিছে, গাহৰি আকৌ ঝাৰু এটা লৈছোঁ, তাৰপিছতে এই বাকী বজাৰ, সেয়া লোকৰ বজাৰ দেৰি হ'লে। আৰু দেখিছে আপোনালোকে শিমলুগুৰি ইমান মানুহ হৈছে বিহু বজাৰ, মোৰ আৰু কি ক'ম আৰু বিহু কথা, বিহুটো দেখিছে আপোনালোকে, ডক্টৰৰ ওচৰ আহিবলগীয়া আছে। এইবোৰ ওলাইছে মুড়ি, গুড়, ধুমা ধুম বজাৰ কৰিছে মানুহে, দেখিছে এইফালে বিহু বজাৰ, বিহু বজাৰ, আলু গুটি ওলাইছে। এয়া ঘৰলৈ গৈ আছোঁ আৰু ডক্টৰৰ ওচৰত দেখুৱাই মেলি, এওঁলোকে বজাৰ কৰিলে শাকে পাচলিয়ে এইবোৰ কৰিবলৈ, মোৰ সেইবোৰ কৰিবলৈ মানে ধৈৰ্যই নহ'লগৈ, যিহেতু যিমানেই বিষ হ'ল মোৰ আকৌ, বিষ একো কৰিবই পৰা নাই, ঘূৰিব মেলিব পৰা নাই, সেইকাৰণে ডক্টৰক দেখুৱালোঁ, ডক্টৰক দৰৱ দিছে আৰু ইনজেকশ্যনো নিলে এগৰাকী আমাৰ লগতে। কি কি বজাৰ কৰিলা? দৈ, চিৰা, তেতিয়াহ'লে আমি খাবলৈ যাম আৰু বিহু দেই। এতিয়া টুকি দিওঁ এইখিনি, মই ডক্টৰ ওচৰৰ পৰা আহি পিনি ঘৰ পালোহি। এইখিনি চাউলখিনি দেখিছে নহয়, পিঠা চাউল কালি ৰাতিয়ে তিয়াই থৈছিলোঁ,
এতিয়া চাউলখিনি টুকু, পিঠা কেইটামান খুন্দিব লাগিব, পুৰিব লাগিব। গাটো ঠিক নাই কাৰণে, হাতৰ বিষ হৈ থকাৰ কাৰণে গোটেই এক ছাইড মানে মোৰ গোটেই পিঠি চিঠি গোটেই এক ছাইড বিষ, আৰু সেইকাৰণে একো কামেই কৰিব পৰা নাই। ডক্টৰক দেখুৱাই পিনিহে মই এতিয়া কামখিনি কৰিব পাৰিম। চাউলখিনি টুকি লওঁ, পাৰিলে পিঠা কেইটামান পুৰিম আৰু। আপোনালোকে চাই থাকিব ভিডিঅ'টো। এইখিনি চাউলখিনি অকণমান দেৰি শুকুৱাওঁ। এতিয়া দুটা বাজিলে, গৈছিলোঁ 11টা বজাত গৈছিলোঁ, এতিয়া বাজিলে 2টা। আৰু একো গধুৰ বস্তু নাডাঙিবলৈ কৈছে। গোটেই এক ছাইড মানে গোটেই বিষ মোৰ ভাগৰ, গোটেই এক ছাইড বিষ, আৰু সেইকাৰণে যাবলৈ এতিয়া ডক্টৰে একো গধুৰ বস্তু নাডাঙে। চাউলখিনি এতিয়া ৰ'দত দিছোঁ আৰু, ৰ'দো নাই, বতৰ বেয়া। পিঠা কেতিয়া খুন্দিম কেতিয়া পুৰিম বাৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো। আৰু কি বিহু বজাৰ কৰিম, আৰু মাংস চাংস আনি থৈছে বাৰু আমাৰ ৰাইজে বজাৰ কৰিলে। মই যিকেইটা থাপতে পাৰোঁ আৰু কেইটামান বস্তু, সেই তেনেকুৱা বস্তু দুটামানহে কিনিলোঁ। এই ডক্টৰ চলাজাতে বিহু বজাৰখন দেখিলে ইমান মানুহ হৈছে, আৰু সেই বস্তু সৰু সৰু আৰু দুটামান লাগতিয়াল বস্তু তেনেকুৱা দুটামানহে কিনি আনিছোঁ। সেইকেইটাকে আপোনালোকক দেখুৱাইছোঁ আৰু কিনো কিনিলোঁ। গাখীৰ পেকেট, নিমকি, এইফালে চফগুটি, বিলাহী, আদা, কাঠআলু, ফুলি এযোৰ আনিছোঁ, এইফালে গাঁওগিলি দুটা আনিছোঁ, এইফালে কণ্টেনাৰ 3টা আনিছোঁ। সিমানে আৰু বিহু বজাৰ। এয়া দেখিছেনে, পিঠাকেইটা খুন্দি লওঁ আৰু। ডক্টৰ তাৰপৰা আহি পিনি অকণমান পৰিলোঁহি, আধা ঘণ্টামান পৰিলোঁ আৰু বিছনাতে পৰি পিনি। আকৌ এতিয়া পিঠাখিনি তিয়াই থোৱা আছে নহয়, আৰু এইখিনি নুখুন্দিলেও বেয়া হ'ব। পিঠাকেইটা খুন্দি লওঁ তিলপিঠাৰ কাৰণে। চালি লওঁ পিছে তিল আৰু পিঠা এনেকৈ মিক্স কৰি পিনি বনাওঁ। এয়া বিহু খাবলৈ আলহী পালেহিয়ে, সেইকাৰণে জল্দা জল্দি তাইক পিঠা এটা বনাই দিওঁ। ধৰ বিহুৰ প্ৰথম আলহী, এয়া হৈছে আমাৰ বিহুৰ প্ৰথম আলহী। তাইক চাহ অকণমান দি দিছোঁ খাবলৈ, খুন্দি থৈছোঁ আৰু। এই তিলপিঠা অকণমান দেৰিকৈ পুৰিম। এতিয়া পিঠাখিনি খুন্দি হৈছে, তাইক জল্দা জল্দিকৈ এই তেনেকৈ গুড় দি পিনি পিঠা এটা, তিল চিল দি পিনি দি পিঠা এটা পুৰি দিলোঁ। আৰু এতিয়া ঘৰ চৰবোৰ সাৰি লওঁ। আৰু কি ক'বা, আজি আমাৰ ভঁৰালত লক্ষ্মী দিয়ে, কেনেকৈ আপোনালোকক লক্ষ্মী দিয়ে মই আপোনালোকক দেখুৱাই দিম। এইফালে বস্তুখিনি সজাই থোৱা আছে, যে এয়া হৈছে কল, তামোল দিছোঁ, এয়া হৈছে পিঠা, এইফালে দিছোঁ পানী, আৰু এখন চাকি জ্বলাই পিনি এয়া ঢাকি দিছোঁ। আৰু সকলোকে, মোৰ বন্ধু বান্ধৱী সকলো, ছাবস্ক্রাইবারকে সকলোকে ভোগালী বিহু বহুত বহুত শুভেচ্ছা জনালোঁ। আপোনালোকৰ যেন ভোগালী বিহু দিনকেইটা ভালে ভালে যায় বছৰটো। আৰু এয়া মই চাকিখন জ্বলাই লওঁ। আহক তেন্তে, কেনেকৈনো লক্ষ্মী আদৰোঁ আপোনালোকে। আৰু এয়া হৈছে লক্ষ্মী, আমাৰ ভঁৰালত ওলমাই যিখিনি ধান ৰোৱা আছিলে আজি লক্ষ্মী ভিতৰত ভৰাম। এইফালে চাই থাকক আপোনালোকে, লক্ষ্মী আজি ভৰাইছো ভঁৰালৰ ভিতৰলৈ। আৰু এয়া পিঠা, কল, সকলোবোৰ ভঁৰালৰ ভিতৰলৈ ভৰাই দিছো। এতিয়া চাকি জ্বলাওঁ। আছে গাহৰি মাংস জুইত পুৰি আছে, এতিয়া হাজৰ লগত জুতি মাৰিব আমাৰ মালিকে। দেখিছে এইফালে গাহৰি পুৰি আছে খাবলৈ। পিঠা দি হৈ গ'ল, আপোনালোকে দেখিলেই। এতিয়া সময় গধূলিয়ে হ'লগৈ, আৰু কি কৰিব, আমাৰ ইয়াত তেনেকৈ মানে ভোজ খোৱা নিয়ম নকৰে মানুহে। ঘৰে ঘৰে মাংস আনে, ঘৰে ঘৰে মাছ আনে, মাছ মাংস তেনেকৈ ঘৰে ঘৰে খাই থাকে। মানে বছৰেকৰ বিহুত এবাৰ হ'লেও বোলে গোটেই ৰাইজখিনি লগ লাগি বোলে এসাঁজ ভাত খাওঁ, সেইটো মানে নাম মনলৈ কাৰো নাহেই। তেনেকেই মানে অকলে অকলে খাই পিনিয়ে ভাল পায় মানুহে। কি ক'ব আৰু, যিটো পৰিৱেশত যেনেকৈ আছোঁ তেনেকৈ থাকিবলগীয়া হৈছে। আমিও আৰু সেইকাৰণে কিনো কৰিম আৰু, ঘৰতে মাংস অকণমান আনি পিনি তেনেকেই ভাতকেইটা খাই পিনি থাকিব লাগিব। এনেকুৱা দিনত মোৰ ঘৰলৈ খুব মনত পৰে, গম পাইছেনে? আৰু মা ঘৰত মানে গোটেই পৰিয়ালৰ গোটেই সকলোবোৰ লগ লাগি পিনি ইমান ধুনীয়াকৈ খানা খোৱা হয় উৰুকা ভোজটো। বিহু আহিলে তালৈকে মনত পৰে প্ৰতিবাৰে। তাত মানে গোটেই মানুহখিনি লগ লাগি খাইছিলোঁ, কিন্তু ইয়াত তেনেকুৱা পৰিৱেশ নেদেখিলোঁৱে অহাৰ পৰা।
আৰু বহুত মানে মনত পৰে আৰু মা ঘৰলৈ মানে সকলোবোৰলৈ। এতিয়া কি কৰিবা, ভাত যেনেকৈ খাওঁ আৰু গধূলি বা দিনত তেনেকৈ অকল অকলেই খাব লাগিব। বাৰু যি কি নহওক বা অকণমান দেৰিকৈ আকৌ লগ পাই আছোঁ আপোনালোকক।